অঁ নিশ্চয় এইটো এটা দুৰ্ভাগ্যজনক কথা অসমবাসীৰ বাবে আৰু মৰাণবাসীৰ বাবে বিশেষকৈ দুৰ্ভাগ্যজনক, কাৰণ মৰাণৰ অতি পুৰণি এইটোৰ অসম ৰাজ্যিক পৰিবহণ মৰাণ স্থান হয়। এইটো এটা দীৰ্ঘদিনীয়া সমস্যা আছিলে, দীৰ্ঘদিনীয়া সমস্যা হৈ আছে। আজিও আমি ইয়াত কোনো এটা সুব্যৱস্থা দেখা নাই, সুপৰিকল্পিত ব্যৱস্থা দেখা নাই। আপুনি খোজকাঢ়ি আহি পিনে পৰিবহণৰ কাৰ্যালয়লৈ আহিব নোৱাৰে বহিবলৈ, তেনেকুৱা যাত্ৰীসকলৰ কাৰণে কোনো সুব্যৱস্থা নাই, বাছ ৰখাবলৈ কোনো সুব্যৱস্থা নাই। ইমান পুৰণি এটা বাছ ষ্টেণ্ড আমি দেখিবলৈ পাইছোঁ যে তাহানি দিনতেই মনমোহন সিং অসমৰ ৰাজ্যসভা প্ৰতিনিধি হৈ থকা দিনৰ পৰাই আজিলৈকে এই বাছ ষ্টেণ্ডটো কিন্তু উন্নত ব্যৱস্থা দেখিব নাপালোঁ। আৰু এইটো এটা মৰাণৰ সংযোগস্থল হয়, 38 নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত লাগি আছে। ইয়াৰ পৰা ধেমাজি, লখিমপুৰী হওক বা ডিব্ৰুগড় বিশ্ববিদ্যালয় হয়, অসম চিকিৎসা মহাবিদ্যালয় হয়, তিনিচুকীয়াই হওক বা এইফালে ঢলাশদিয়াই হওক বা নাহকটীয়াই হওক, সোণাৰীয়ে হওক বা এইফালে যোৱাৰ একদম এটা মধ্যস্থল হয়। তেনে অৱস্থাত এই পৰিবহণ আস্থানটো এনেধৰণে জৰাজীৰ্ণ অৱস্থাত পৰি থকাটো কিন্তু দুৰ্ভাগ্যজনক। আমি আহোম জাতীয় গণমঞ্চ অসমে এই কথাক আমি গৰিহণা দিছোঁ, গতিকে আমি চৰকাৰক আহ্বান জনাইছোঁ, বিশেষকৈ নিষ্কমা বুলি ক'ব লাগিব পৰিবহণ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়াক আমি আহ্বান জনাইছোঁ, যি সময়ত আপোনালোকে অসমত মাৰ্চিডিজ গাড়ী অনাৰ কথা কয়, যি সময়ত ডাঙৰ ডাঙৰ মানে কোটিটকীয়া বাছ অসমৰ ৰাস্তাত চলোৱাৰ কথা কয়, গতিকে সেই সময়ত এই লাখ টকীয়া খৰচ কৰি পিনে এই আস্থানটো আজিৰ তাৰিখত সঠিক ৰূপত কিয় গঢ় দিব পৰা নাই আপোনালোকে, গতিকে এই কথা কিন্তু আমি তীব্ৰ ভাষাৰে গৰিহণা দিছোঁ। আৰু আপোনালোকৰ সংবাদ মাধ্যমৰ যোগেদি মই অসম চৰকাৰক দৃষ্টিগোচৰ কৰিছোঁ, পৰিবহণ মন্ত্ৰীগৰাকীক মই দৃষ্টিগোচৰ কৰিছোঁ যে অতি শীঘ্ৰে আপোনালোকে এইটো এটা সুন্দৰ ৰূপত গঢ় লৈ উঠা ব্যৱস্থা কৰক, নহ'লে আমি গণতান্ত্ৰিকভাৱে আমি আন্দোলন কৰিবলৈ বাধ্য হ'ম। গতিকে যাত্ৰীসকলৰ যি দুৰ্ভোগ ভুগিছে সেই দুৰ্গ বা তেওঁলোকক এটা পৰিত্ৰাণৰ আপোনাৰ উপায় ব্যৱস্থা কৰক। আমাৰ তিনিটা সমষ্টি চুবুৰীয়া হয়, নিচেই কাষতে আমাৰ বিধায়ক সন্মানীয় চক্ৰধৰ গগৈ ডাঙৰীয়া ঘৰ হয় আৰু ৰাস্তাটো পাৰ হৈ দিলে আমাৰ বৰ্তমান কেবিনেট মন্ত্ৰী ৰাজমন্ত্ৰী যোগেন মোহন ডাঙৰীয়া ঘৰ হয় আৰু এই পথেদি অলপ কেইকিলোমিটাৰমান গ'লে আমাৰ বৰ্তমান সক্ৰিয় মন্ত্ৰী বিমল বৰা ডাঙৰীয়া ঘৰ হয়। গতিকে মই তিনিগৰাকীকে মই দৃষ্টিগোচৰ কৰিছোঁ আৰু তেওঁলোককো আহ্বান জনাইছোঁ, তেওঁলোকে যদি তেওঁলোকৰ চকুত যদি দৃষ্টিগোচৰ হোৱা নাই, বিভিন্ন কামত যদি ব্যস্ত আছে, গতিকে মই তেওঁলোকক দৃষ্টিগোচৰ কৰিব বিচাৰিছোঁ যে দুজনকৈ কেবিনেট মন্ত্ৰীয়ে দুইজনকে মই দৃষ্টিগোচৰ কৰিছোঁ, লগতে আমাৰ স্থানীয় বিধায়ক চক্ৰধৰ ডাঙৰীয়াকো দৃষ্টিগোচৰ কৰিছোঁ। আপোনালোকে এটা সুব্যৱস্থা গ্ৰহণ কৰি, কাৰণ এইটো ঠিক কৰিবলৈ হ'লে আপোনালোকৰ দায়িত্ব অধিক থাকিব লাগিব, কাৰণ আপোনালোকে এই আস্থানটোৰ কাষত ঘৰ বা বসবাস কৰে বা আপোনালোকৰ ইয়াৰ জনপ্ৰতিনিধি হয়, গতিকে আপোনালোকৰ দায়িত্ব ওপৰতেই পৰিবহণ মন্ত্ৰীক দৃষ্টিগোচৰ কৰিলে বা চৰকাৰক দৃষ্টিগোচৰ কৰিলে এটা সুফল পোৱা যাব বুলি আশা ৰাখিছোঁ। সেয়েহে তেওঁলোকক আমি আহ্বান জনাইছোঁ যে পৰিবহণ আস্থানটো আপোনালোকে গঢ় লৈ উঠক।